মই এইখিনি সময়তো যদি তাক মৰমেৰে নবুজাওঁ সি আকৌ পলিঅ'ৰ চৰলৈ ঘূৰি যাব। এই ল'ৰাটোক মানে কিহে পালে বাৰু? মাকজনীক অশান্তি দি মাৰিব যেন পাইছোঁ। ঘৰৰ কণ্ডিশ্যন বৰ এটা ভাল নহয়, যাৰ কাৰণে মই তোমাক বাৰে বাৰে বুজাই আছো। আৰু যদি তুমি তাৰ পাছতো নুবুজা তেনেহ'লে কি কৰিম? কিবা কাৰণত যদি বিয়াৰ কথাবোৰ আগবাঢ়ে তেতিয়াহ'লে তুমি আমাক বেয়া পাই থাকিবা নেকি? ফুট গধূলি উপভোগ কৰক আজি নিশা 8:30 বজাত।